শহীদ দিবস তিৰাশী আন্দোলনত প্ৰাণ আহুতি দিয়া 855 গৰাকী শহীদক কৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হল শহীদ দিবস। অসম আন্দোলনৰ 4টা দশক পাৰ হল কিন্তু এতিয়াও সম্পূৰ্ণ নহল বহু শহীদৰ নামত নিৰ্মাণ কৰা শহীদ বেদি। প্ৰতিশ্ৰুতিৰ বৰষুণজাকৰ মাজত হেৰাই গল শহীদৰ বলিদান। এই সন্দৰ্ভত এক বিশেষ ৰিপৰ্ট। ৰাজ্যজুৰি স্মৰণ অসম আন্দোলনৰ 855 গৰাকী শহীদক। प्रथम गराकी शहीद खरकेशर तालुकदार श्रद्धा ज्ञापन श्रद्धांजलि और बसरेकिया अनुष्ठान मजते हेर गल निकी शहीद तेजर मूल्य भीर मजद अज्ञाते रही गई से बहु शहीद अलिखित कहनी आज सम्पूर्ण नहल आंदोलन प्रथम गराकी शहीद खरकेशर तालुकदार शहीद बेदी सम्पूर्ण नहल शहीद गराकीर नाम थका पथर निर्माण कार्य प्रत्येक बसरे शहीद दिवस नाम अनुष्ठान आयोजन कर शहीद और शहीद बेदी स्मारक यूर एवं घोषणाते रही गई है सरकार प्रतिश्रुति और शहीद दिवस यूर जन एक बसरेकिया अनुष्ठान उपेक्षित रोल बहु शहीद पर शहीद खरगेशर तालुकदार बजाल उजान बरबरी स्थित बसगृह शुक्रबारे शहीद दिवस पालन कर लोके आक्षेप आर सरकार विरुदे बारे बारे जो रास्ता हम पथ तो हम अवश्य यार ब्रिजन कर ब्रिजन सम्पूर्ण हुआ ना कि ब्रिजन किजानी हम बोली भाव आए कि रास्ता सम्पर्क आम एटे कणर भल फल पाँच आशा करा ना मंगलदरपुर आरम्भ हुआ आंदोलन भेटी स्वरूप जिला पालन कर शहीद दिवस 1983 सन 15 फेब्रवर शहीद हुई मंगलदर अरुण बरा दरंग जिलार मुठ 66 जन लोक शहीद आंदोलन शहीद दिवस दिन शहीद दावी कर राज्य बेदखलकृत भूमि समूह उद्धार सरकार जो बरखुद पदक्षेप लैसे आम सरकार धन्यवाद और जीखी भूमि दखल आज संयुक्त नागरिक भूमि जाते बेदखलमुक्त तरह सरकार आहवान जाना केने आंदोलन शहीद पुआल दासर पर शहीद पुआल दासर पर अवस्था आज दुर्विषह पुआल दासर स्मृति पथलियाल निर्माण कर स्मृतिसौध तो आज निर्माण सम्पूर्ण नहल दरिद्र पर एजनो सदस्य नपाले एट संस्थापन घोषणा आश्वास प्रतिश्रुति बरषुण जुगे कोबाई थकिल दूटक दशक एक पा ना सरकार फल आज बुरी हलो गुरा तथापि आज एक पाई पा ना जी सरकार 5 लाख टका दिल शहीद सको कल गल आम कब नी बुझ नाल इफाले शहीद नगर गहपुर शहीद कनकलता मुकुंद काकती उद्यान बरपुखर पार देखा गल विशेष दृश्य उद्यान कंक्रीटर देवाल कईबाजनो चित्रशिल्पी अंकन कर नयनाभिराम दृश्य दुजना शहीद स्मृति विजड़ित गहपुर शहीद कनकलता मुकुंद काकती उद्यानक सजा तुलिसे नरूपत पाठशालार ध्रुवज्योति तालुकदार मंगलदरपुर नवज्योति महंत टियकर दिगंत हजरीका और गहपुर पलाश फुकन रिपोर्ट न्यूज 18 नर्थ ईस्ट। जिको निर्वाचन के सहज बुली नलवा शासकीय दल बीजेपी सजुसे पौरसभा पौर निगम निर्वाचन पौरसभा पौर निगम निर्वाचन बीजेपिये लब एक लाचेलो नीति एक कथा इतिम्य स्पष्ट करिसे राज्यिक बीजेपी सभापति ভৱেশ কলিতাই यार विपरीते मुख तला ओलमायसे अगप सभापति अतुल बराय बीजेपिर स्पष्ट कथा बीजेपिये निगम निकायर निर्वाचन नकरे मित्रता सम्पूर्ण प्रस्तुति लोकल बडी इलेक्शन क्या मित्रता ना थे जो क्या मित्रता विचार लोकल लेवल क्या पौरसभा जिला पर्यात कि राज्य पर्यात मित्रता ना अगपर मुख तला संबद माध्यम फालरी काटि अतुल बरा অন্য কথা নাপাতো আজি এখন অফিচিয়াল মিটিং বেলেগ অন্য কথা নাপাতো আজি এখন অফিচিয়াল মিটিং বেলেগ কবনো কেনে কই কলেও বিপদ নকলেও বিপদ বিজেপিয়ে স্পষ্ট কই কইছে অগপ ইউপিপিএলৰ হৈতে মিত্রতাৰে নেখেলে আগন্তুক নিগম নিকায়ৰ নিৰ্বাচন 2019ৰ লোকসভা নিৰ্বাচনত অগপ আৰু বিপিএফৰ হৈতে মিত্রতা কৰিছিল বিজেপিয়ে কিন্তু পঞ্চায়ত নিৰ্বাচনত অগপ আৰু বিজেপি পৃথকে পৃথকে নিৰ্বাচনত অৱতীৰ্ণ হৈছে 2021ৰ বিধানসভা নিৰ্বাচনত ইউপিপিএল আৰু অগপৰ হৈতে মিত্রতা কৰিছিল বিজেপিয়ে কিন্তু পুনৰ নিজৰ সাংগঠনিক শক্তি কিমান তাৰ প্ৰমাণ চাবলৈ আহন্ন নিগম নিকায়ৰ নিৰ্বাচনত বিজেপিয়ে লৈছে একলা চলনীতি
পৌর নিগমৰ নিৰ্বাচনৰ কাৰণে ইতিমধ্যে আমাৰ প্ৰস্তুতি তুংগত। অহা 11 অক্টোবৰ আমাৰ এখন সভা আছে। যোৱা আমি বঙাইগাঁৱত যিখন সভা হৈ গ'ল পৌরসভা কেন্দ্ৰিক আমাৰ বিষয়ববীয় সভা আছিলে, তাত আমি বিধানসভাৰ বিধায়কসকল, জিলা সভাপতি ৰাজ্যিক কাৰ্যনিৰ্বাহী পৰিষদৰ সদস্য দি জিলা প্ৰভাৰীক দায়িত্ব দি এখন আমি জিলাতলী গঠন কৰি দিছোঁ আৰু তেওঁলোকে ইমিডিয়েট আমাৰ হাতত প্ৰতিবেদন ছাবমিট কৰিব। তাৰ আধাৰত আমি প্ৰাৰ্থী কেন্দ্ৰিক আলোচনাখিনি কৰিম। 11 ডিচেম্বৰত বিজেপিয়ে প্ৰস্তুত কৰিব প্ৰাৰ্থী তালিকা, জানুৱাৰীত বিজেপিয়ে প্ৰকাশ কৰিব প্ৰাৰ্থী তালিকা। পৌরসভা পৌর নিগমৰ নির্বাচনত বিজেপির একলা চলো নীতিক লৈ সেয়েহে এতিয়া মুখ খুলিব পৰা নাই অগপ সভাপতি অতুল বৰাই। অন্য কথা নাপাতো, আজি এখন অফিচিয়াল মিটিং বেলেগ, অন্য কথা নাপাতো, আজি এখন অফিচিয়াল মিটিং বেলেগ। বিজেপির এই একলা চলো নীতি সফল হৈছিল পঞ্চায়ত নির্বাচনৰ বেলিকা, পিছে নিগম নিকায়ৰ নির্বাচনত এই নীতি কিমান সফল হয় সেয়া সময়হে কব। কিন্তু অসম গণ পৰিষদ দলটোৰ সাংগঠনিক স্থিতি এটা আঞ্চলিক দল হিচাপে আজিৰ তাৰিখত ইমান যে সবল নহয় সেই কথা সভাপতি অতুল বৰাই বিষয়টোৰ পৰা আঁতৰি থকাটোৱে প্ৰমাণ কৰিছে। ৰাজু বৰুৱা, ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। পঞ্চমিতাত বিলীন হল ব্ৰিগেডিয়াৰ লক্ষিন্দৰ সিং লেডাৰৰ নষ্টতে। ব্ৰাজবাছৰ শ্মশানত গুণমুগ্ধৰ উপস্থিতিত কন্যাই মুখাগ্নি কৰি চিৰবিদায় জনালে পিতৃ লক্ষিন্দৰ সিং লেডাৰক। ইপিনে বীৰ স্বামীৰ কথা কৈ উচপি উঠিল ব্ৰিগেডিয়াৰৰ পত্নী। আমি তেওঁক হাঁহি হাঁহি বিদায় দিব লাগে। তেওঁ এজন বীৰ আছিল আৰু মই বীৰৰ পত্নী। নিজৰ স্বামীক অন্তিম বিদায় দি এনেদৰেই উচুপি উঠিল ব্ৰিগেডিয়াৰ লক্ষ্মীন্দৰ সিং লিডাৰৰ পত্নী গীতিকা লিডাৰ। স্বামীৰ মৃত্যু দেশৰ বাবে অপূৰণীয় ক্ষতি বুলি দুখ কৰিলে গীতিকা লিডাৰে। He was larger than life, everybody knows that. মতলব আপ দেখি ৰহে হ্যায় কিতনে লোগ ফেবল মে আয়ে। বহুত জ্যাদা আচ্ছা পার্সোনা থা উনকা, বহুত দোস্ত থে, বহুত প্যার বাঁটতে থে। সো প্রবাবলি দ্যাট ইজ ওয়াই পিপল আর অলসো মর্নিং মাই লস, বাট উই মাস্ট গিভ হিম আ গুড ফেয়ারওয়েল, আ স্মাইলিং সেন্ড অফ। আই এম আ সোলজারস ওয়াইফ, আই হ্যাভ নাথিং মোর টু সে। শুকুরবারে পঞ্চভূতত বিলীন হল ব্রিগেডিয়ার লিডারৰ নশ্বর দেহ। দিল্লী ক্যান্টনমেন্টৰ ব্রাৰ স্কোয়াৰ শ্মশানত ব্রিগেডিয়ার লক্ষ্মীন্দৰ সিং লিডারৰ শেষকৃত্য সম্পন্ন করা হয়। সম্পূৰ্ণ সামৰিক মৰ্যাদাৰে শেষ শ্ৰদ্ধা জনালে ব্ৰিগেডিয়াৰগৰাকী। আজীৱন দেশৰ সেৱাত নিজকে সমৰ্পণ কৰা ব্ৰিগেডিয়াৰ লক্ষ্মীন্দৰ সিং লিডাৰৰ মুখাগ্নি কৰিলে কন্যাই। নিজ পিতৃক হিৰো আখ্যা দিয়াৰ লগতে শ্ৰেষ্ঠ বন্ধু আখ্যা দিয়ে কন্যা আসনা লিডাৰে। ইয়াৰ পূৰ্বে পত্নী আৰু কন্যাই শ্ৰদ্ধাঞ্জলি জনায় লিডাৰৰ নশ্বৰ দেহত। I'm going to be 17. तो 17 years वो जो हमारे साथ थे, जितनी यादें उनको साथ लेके चल रहे हैं और अच्छी यादें ही साथ लेके चलेंगे। आई एम हैप्पी ही डिडंट हैव टू सफर, इट्स अ नेशनल लॉस। माई फादर, मेरे पापा हीरो थे, मेरे बेस्ट फ्रेंड थे और अभी बहुत लोग हैं तो इतना गम महसूस नहीं हो रहा। जब लोग नहीं भी होंगे इतना गम महसूस नहीं होगा, क्योंकि वो इतने खुश मिजाज इंसान थे और maybe it's destined and better things will come our way। ব্ৰিগেডিয়াৰজনৰ অন্তিম যাত্ৰাত উপস্থিত থাকি শেষ শ্ৰদ্ধাঞ্জলি জনায় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। অন্ত্যেষ্টিক্ৰিয়াত উপস্থিত থাকে NSA অজিত ডোভাল আৰু হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টাৰ। হাৰিয়ানাৰ পঞ্চকুলা এলেকাৰ নিবাসী লক্ষ্মীন্দৰ সিং লিডাৰ। প্ৰতিৰক্ষা মুৰব্বী জেনেৰেল বিপিন ৰাৱতৰ ডিফেন্স এছিষ্টেণ্ট আছিল লিডাৰ। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। জাতিৰ ৰক্ষাৰ স্বাৰ্থত প্ৰাণ আহুতি দিয়া 855 গৰাকী শ্বহীদক স্মৰণ কৰিলে ৰাজ্যবাসীয়ে। ঠায়ে ঠায়ে অনুষ্ঠিত হ'ল শ্বহীদ দিৱসৰ বিশেষ কাৰ্যসূচী। নলবাৰীত সদৌ অসম ছাত্ৰ সন্থাই কেন্দ্ৰীয়ভাৱে শ্বহীদ দিৱস পালন কৰি সমালোচনা কৰিলে চৰকাৰক। অমিক্ৰনৰ কাৰণে সম্পূৰ্ণ প্ৰস্তুত আছো। ইয়াত যদি কাৰোবাৰ যিকোনো মানুহৰে যদি ইণ্টাৰনেশ্যনেল ট্ৰেভেলাৰ হয়, তেওঁক আমি অসমত যেতিয়া যদি তেওঁ এয়াৰপৰ্টত নিগেটিভো হয় 7 দিনৰ কাৰণে আমি কোৱাৰেণ্টাইনত ৰাখিছোঁ। 7 দিনৰ ভিতৰত দুদিন আকৌ তেওঁলোকৰ তাত গৈ আমি চেম্পল টেষ্টিং ল'ম আৰু তেওঁলোকৰ চেম্পল টেষ্টিংটো আমি যদি পজিটিভ হয় তেতিয়াহ'লে আমি পঠাই দিম, মানে হয় কল্যাণী লেবৰেটৰী কলিকতা নহয় পুণে। আমি সাধাৰণতে
কলিকতাল পঠাইছো তেনে চারিজন লোক আমার শিলচরত আছে ইন্টারনেশনাল ট্রেভেলার আর এই চারিজনের আমি স্যাম্পল ইতিমধ্যে পঠাইছো আর এই স্যাম্পল আর খবর আহিলে আমি জানিম তেওঁলোকে ডেল্টা নে ও মাইক্রো।